অবশেষত দেউতাই কৰালে দ্বিতীয় বিবাহ। অবশেষত দেউতাই দ্বিতীয় বিবাহ কৰালে। বুকুত যদিও মোৰ দুখৰ দাবানলে দহি আছিল, তথাপি ময়ে জোৰ কৰিলোঁ দেউতাক বিয়া কৰাবলৈ। এৰা, মই দেউতাক কেনেকৈনো এৰি যাওঁ অকলে? সুদীৰ্ঘ 7 বছৰে দেউতাই আমাৰ বাবে কি কৰা নাই? আজিকালি মই সকলো কথাই বুজা হৈছোঁ, জনা হৈছোঁ। দেউতাৰ হাঁহি থকা মুখখনৰ আঁৰত কান্দি থকা মনটো মই দেখা পাই আহিছোঁ। বহুতবাৰেই দেউতা মোৰ ওচৰত ধৰা পৰিছে, কিন্তু দেউতাই চাগে ভবাই নাই যে মই আজিকালি ডাঙৰেই হৈছোঁ। আজিকালি ভাইটিয়েও অলপ বুজা হৈছে, তথাপি সি এতিয়াও অলপ অকৰা হৈয়ে আছে। এৰা, তাৰনো বয়স কিমান হৈছে? এই বহাগত সি 13 বছৰত ভৰি দিছেহে। বাৰান্দাৰ চকীখনত বহি থাকোঁতেই মনলৈ ভাহি আহিছিল পুৰণি স্মৃতিবোৰ। ভাইটি স্কুলৰ পৰা অহা নাই, দেউতাই নতুন মাক লৈ বজাৰলৈ ওলাই গৈছে কিবা বজাৰ কৰিবলৈ। কাইলৈ মই যাবগৈ লাগিব বেংগালুৰুলৈ। প্ৰয়োজনীয় সকলো বয় বস্তু সামৰি বাৰান্দাতে খন্তেক জিৰাইছোঁ। স্মৃতিবোৰে মনত বৰকৈ দোলা দিছিল। কিমান যে আমাৰ বাবে সুমধুৰ আছিল 7 বছৰৰ আগৰ সেই দিনবোৰ। তেতিয়া মই 5ত পঢ়ি আছিলোঁ, ভাইটি স্কুলেই যোৱা নাছিল। দেউতাই মামা আইতা আৰু মাহীক আমাৰ সৈতে ঘৰত থৈ মাক লৈ গৈছিল মুম্বাইলৈ। তেতিয়া মই ভালকৈ জনাই নাছিলোঁ, যদিও দেউতাই মোক কৈছিল, তোমালোকে ভালকৈ থাকিবা দেই, দুষ্ট নকৰিবা, মা গাটো বেয়া বাবে আমি মুম্বাইলৈ যাওঁ, সোনকালে ঘূৰি আহিম। যাওঁতে মায়ে মনে মনে কান্দি যোৱা দেখি ময়ো কান্দিছিলোঁ, কিন্তু কি হৈছে একোৱে বুজি পোৱা নাছিলোঁ। প্ৰায় 1 মাহৰ পাছত মা দেউতা ঘূৰি আহিছিল, কিন্তু মা দেখোন খোজকাঢ়িব পৰা নাছিল। মা ওচৰলৈ গৈ মাক চাইছিলোঁ, মাচোন বহুত ক্ষীণাইছিল, মূৰত কাপোৰ এখন মাৰি আছিল। মাক সুধিছিলোঁ কিয় খোজকঢ়া নাই বুলি। মায়ে হেতা পৰা মুখখনিৰে মোলৈ চাই বৰ কষ্টেৰে হাঁহি এটা মাৰি কৈছিল, ভৰিটোত দুখ পালোঁ যে সেইবাবে খোজ নাই কঢ়া, ভাল হ'লে কাঢ়িম। দেউতাক দেখিছিলোঁ কেনেকৈ মাক কোচত তুলি নি লেট্ৰিন পেচাব কৰাইছিল। মায়ে নাখাওঁ ক'লেও জোৰ কৰি হ'লেও দাইল পানী চামুচেৰে খুৱাই দিছিল, কিন্তু মায়ে আৰু কোনোদিনেই খোজ নাকাঢ়িলে। ডাক্তৰ তাৰ পৰা অনাৰ 1 মাহমানৰ পাছতেই মায়ে আমাক অকলশৰীয়া কৰি গুচি গৈছিল। দেউতাৰ কান্দোন দেখি ভাইটি আৰু মই দুয়ো ভাবুক হৈ পৰিছিলোঁ। আমি পাহৰি গৈছিলোঁ যে আমিও কান্দিব লাগে। পাছতহে গম পাইছিলোঁ মাৰ হেনো কেঞ্চাৰ হৈছিল। মাবিহীন ঘৰখনত আমি থকাৰ বহুত কষ্ট হৈছিল। বিশেষকৈ ভাইটিয়ে মাক বিচাৰি প্ৰথমে বৰ আমনি কৰিছিল, কিন্তু দেউতাৰ মৰমে আমাক যেন সকলো লাহে লাহে পাহৰাই তুলিছিল। আমাৰ খোৱা বোৱা পঢ়া শুনা সকলোফালেই ইমানেই যত্ন লৈছিল যে আমি একোৱেই দুখ বা অভাৱ অনুভৱ কৰিব পৰা নাছিলোঁ। মামা আইতাহঁতে দেউতাক দ্বিতীয় বিবাহ কৰাবলৈ বহুত জোৰ কৰিলে যদিও দেউতাই সেইবোৰৰ নামেই শুনা নাছিল। পুৱা 4 বজাতে দেউতাই শুই উঠি আমাৰ বাবে ভাত পানী স্কুলৰ টিফিন সকলো যোগাৰ কৰি দিছিল। 2 দিন আগলৈকে আমি দেউতাৰ সৈতেই একেটা ৰুমতে শুইছিলোঁ, ভাইটি দেউতাৰ লগত আৰু মই অকলে কাষৰ বিচনাত। এনে এটা দিন মনত নাই যিটো দিন দেউতাই আমাক এৰি ক'ৰবাত ফুৰিবলৈ গৈছে। এনেদৰেই মই ভালদৰেই মাৰ্কছ লৈ উচ্চতৰ মাধ্যমিক বিজ্ঞান বিভাগত উত্তীৰ্ণ হ'লোঁ আৰু এইবাৰ নীট পৰীক্ষাটো উত্তীৰ্ণ হ'লোঁ। 1 মাহৰ পাছতেই বেংগালুৰু যাব লাগিব, কিন্তু ভাইটি আৰু দেউতাক অকলে কেনেকৈ এৰি যামগৈ? মনতে ভাবিলোঁ কিবা এটা কৰিবই লাগিব। দেউতাৰো স্বাস্থ্য বহুত হতি লাগতকৈ, ৰিটায়াৰ হ'বলৈ আৰু 10 বছৰ আছে যদিও দেহাটো চালে বয়স বেছি যেনেই লগা হ'ল। নাই, মই কিবা এটা কৰিবই লাগিব, কাৰণ দেউতাৰ হাঁহি আঁৰৰ দুখ কষ্টবোৰে মোক বৰকৈ আমনি কৰিছিল। মোৰ বান্ধৱী ৰীতালৈ ফোন কৰিলোঁ। ৰীতা, তই যে কৈছিলি তহঁতৰ জেঠাই ছোৱালীজনী এতিয়া ক'ত আছে? তাই ক'লে ক'ত থাকিবনো, জেঠু ঘৰতে আছে। তোকতো সিদিনা চব ক'লোৱেই,
জেঠাই ছোৱালী মানে মই মামুপেহী বুলিয়েই মাতিছিলোঁ। ৰীতাহঁতৰ ঘৰত থাকিয়েই মেট্ৰিক পাছ কৰিছিল, তাৰ পাছত আৰু দেখা পোৱা মনত নাই। সৰুতে মই তালৈ গ'লে বহুত মোক মৰম কৰিছিল। ৰীতাই সিদিনা ফোনতে কৈছিল, মামুপেহীক গিৰিয়েকে বৰ কষ্ট দিয়ে, বহুত অত্যাচাৰ কৰে সন্তান নোহোৱা বাবে। জেঠু আৰু দাদাহঁতে তাইক একেবাৰে ঘৰলৈ লৈ আহিলে। ৰীতাক ক'লোঁ, কাইলৈ তালৈ যাবিনে? মোৰ বহুত ডাঙৰ দৰকাৰ এটা আছিল। ৰীতাই প্ৰথমে অলপ আপত্তি কৰিছিল যদিও মোৰ মৰমক নেওচা দিব নোৱাৰি ওলাল। আচলতে দেউতাৰ আমি বৰ মৰমৰ যদিও মই আৰু ভাইটিয়ে দেউতাক ভয়ো কৰিছিলোঁ। প্ৰয়োজনতকৈ দেউতাই কেতিয়াও বেছি কথা কোৱা নাছিল আৰু আমি নোকোৱাকৈয়ে দেউতাই সকলো আমাৰ যা যোগাৰ কৰিয়েই দিছিল। তথাপি বুকুত সাহস বান্ধি ৰাতি ভাত খাই থাকোঁতেই দেউতাৰ ওচৰলৈ গৈ ক'লোঁ, দেউতা কথা এটা কওঁ, তুমি মোৰ কথা ৰাখিবানে? কোনোদিনেই মোৰ পৰা এনে আচহুৱা প্ৰশ্ন নুশুনা দেউতাই মোৰ মুখলৈ চাই অলপ অপ্ৰস্তুত হৈয়ে ক'লে, কোৱা মাজনী কি কথা? মই ক'লোঁ, দেউতা মইতো যাবলৈ আৰু এমাহো সময় নাই, ভাইটিও এইট পাইছেগৈহে, তুমি ৰীতাহঁতৰ মামুপেহীক বিয়া কৰাব লাগিব। মই পেহীক সকলো ক'লোঁ, তুমি যাতে আপত্তি নকৰা। দেউতাই অসন্তুষ্ট হৈ ক'লে, মাজনী কি কৈছা তুমি এইবোৰ? এই বয়সত মই বিয়া কৰাব লাগে? ইমান দিন এনেকৈয়ে চলি আছোঁ দেখোন, তোমালোকে কিবা কষ্ট পাইছা নেকি? নে দেউতাৰ কথা শেষ হ'বলৈ নিদি মই ক'লোঁ, নাই দেউতা, তোমাৰ মতে নহ'ব, যদি তুমি বিয়া নাপাতা মই পঢ়িবলৈ নাযাওঁ, এয়া মোৰ শেষ সিদ্ধান্ত। দেউতাই কিবা কোৱাৰ আগতেই মই তাৰ পৰা আঁতৰি আহিলোঁ। পাছদিনা পুৱা দেউতাই মোক মাতি ক'লে, হ'ব মাজনী, মই তোমাৰ কথা ৰাখিম। মই ক'লোঁ, মই যোৱাৰ আগতেই বিয়া কৰোৱা। অৱশেষত দেউতাই দ্বিতীয় বিবাহ কৰালে। পৰহি নিয়মমাফিকভাৱে ওচৰৰে মন্দিৰত বিবাহ কাৰ্য সম্পন্ন কৰা হ'ল। মোৰ মামুবাজনী আজি মা হ'ল। তথাপি মোৰ মা মুখখনে বৰকৈ আমনি কৰি আছে। তথাপি সহজ হ'বলৈ চাইছোঁ যিমান পাৰোঁ। মোৰ কাইলৈ যোৱাৰ দিন পালেহি। মাৰ মুখখনে বৰকৈ আমনি কৰিছিল, মাজনী কি হ'ল, বাহিৰতে বহি আছা, গাটো বেয়া লাগিছে নেকি? হঠাৎ মামুবাৰ মানে মোৰ নতুন মাৰ মাতত মই চক খাই গ'লোঁ। মোৰ গোটেই তপটো চকুপানীৰে তিতি গৈছিল। সংযত হৈ ক'লোঁ, নহয় মা, এনেইহে বহি আছিলোঁ, আহিলা তোমালোক? মাজনী, তোমালৈ জিন্ছ কুৰ্তি হৰলিক্স বমিৰ টেবলেট সকলো লৈ আহিছোঁ। ৰ'বা দেই, চাহ একাপ বনাওঁগৈ, আমিও নাই খোৱা, ঘৰতে খাম বুলি গুচি আহিলোঁ। সঁচাকৈ মামুবাজনী আগৰ দৰেই মৰমীয়াল হৈ আছে। ভাইটি আৰু দেউতাক নিশ্চয় কেয়াৰ ল'ব পাৰিব। মই বহাৰ পৰা উঠি গৈ দেউতাৰ ৰুমৰ পৰা মা ফটোখন আনি ভাইটি পঢ়া ৰুমৰ বুক শ্বেল্ফটোত সজাই থলোঁহি। দেউতায়ো যাতে কষ্ট নাপায় আৰু মাৰ আত্মায়ো যাতে চকুপানী নুটুকে। প্ৰিয় শ্ৰোতা বন্ধু বান্ধৱীসকল, এইখিনিতে আপোনালোকলৈ অনুৰোধ, যিসকলে আমাৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব, লাইক কমেণ্ট আৰু শ্বেয়াৰ নিশ্চয় কৰিব। সকলোকে ধন্যবাদ জনালোঁ।